মণিকুন্তলা ভট্টাচাৰ্যৰ কবিতা প্ৰেম, পাঠ দেৱজ্যোতি শইকীয়া আৰু সংগীত শিৱানন্দ বৰুৱা। যাক তুমি ভাল পাবা তেওঁৰ সতে বিয়াত নবহিবা, নুখুজিবা তেওঁৰ সতে শুবলৈ সদায়, একেলগে খাবলৈ অথবা অনৰ্গল কথা পাতিবলৈ। যাক তুমি ভাল পাবা তেওঁৰ বাবে বুকুৰ মাজত ৰুই ল'বা গছ, ছায়া দিয়া গছ। যাক তুমি ভাল পাবা তেওঁক মৃত প্ৰতিমাৰ দৰে সজাবা, আদম বা ইভৰ হাতেৰে চুবা আৰু নিজকে সেই ঐশ্বৰ্যৰ অধিকাৰী বুলি মনে মনে গৰ্বিতও হবা। সদায় মনত ৰাখিবা, যাক ভাল পোৱা তেওঁ তোমাৰ কোনো নহয়। তেওঁ কৃষকৰ শস্য, কাহানিও নুঘুৰিবা তেওঁৰ শিপা। তেওঁ যি দিয়ে সেয়াই তোমাৰ প্ৰাপ্তি, যিদৰে তুমি গ্ৰহণ কৰিবা তেওঁক সেয়াইতো ভাল পোৱা। ভাল পোৱা তোমাৰ সমস্ত জীৱনৰ বিনয়, সৰ্বশ্ৰেষ্ঠ আকাংক্ষা। অহৰহ কাষত বিচাৰিও যাক তুমি গৃহবন্দী নকৰা, এই এজনৰ বাবে তুমি নিৰ্মল হোৱা। এই পৃথিৱীত তেওঁ আছে বাবেইতো সকলো সুন্দৰ তোমাৰ। তেওঁইতো তোমাৰ পৃথিৱী, অথচ তেওঁ তোমাৰ কোনো নহয়। তেওঁতো পানী, তেওঁতো উশাহ, যি নহলে জীয়াই নাথাকিবা তুমি।